গাইজ গুড মৰ্নিং পোনপ্ৰথমে আপোনালোক সকলোকে ৰঙালী বিহুৰ বহুত বহুত হিয়া ভৰা শুভেচ্ছা জাচিলোঁ আৰু ভিডিঅ'টো এনেকৈ আৰম্ভ কৰি দিলোঁ এইফালে খুন্দিব লৈছোঁ হালধি যিহেতু আমাৰ গৰু সৰহ সেইকাৰণে ঢেঁকীতেই খুন্দোঁ সেইকাৰণে ভিডিঅ'টো এনেকৈ আৰম্ভ কৰিলোঁ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আশা কৰোঁ সকলো ভালেই আছে আৰু এইফালে মায়ে ময়ে দুইজনীয়ে মিলি এয়া হালধি খুন্দিলোঁ খুন্দি মেলি হৈ গ'ল আৰু এতিয়া যাওঁ লৰালৰিকৈ ধুৱাওঁগৈ গৰু ফুলিলে নাহৰো ফুলিলে ফুলিলে পাহাৰী কপ ঐ গাভৰু বিহুলৈ যাওঁ সমনীয়া ঐ বহাগে মাতিছে আকৌ ৰহনীয়া গাভৰু ৰসকি যৌৱনে আদৰো আমি তাৰে ৰহনীয়া গাভৰু ৰসকি যৌৱনে আদৰো গেজপতা বিৰি ডিঙিত পিন্ধা দেখি চানে নাই থৰ লাগি চাই সিপাকে সিপাকে চুচুক চামা এই ঘাটলৈ আহিব ভুমুকি তোমাৰিবনে পাই ভাগে ৰহনীয়া গাভৰু ৰসকি যৌৱনে আঁতৰো আমি তাৰে ৰহনীয়া গাভৰু ৰসকি যৌৱনে আঁতৰো গেজে পতা বিৰি ডিঙিত পিন্ধা দেখি চালে নাই বোলো থৰ লাগি চাই ইপাকে সিপাকে চুচুক চামা এই ঘাটলৈ আহিব ভুমুকি তোমাৰিবনে আৰু এইফালে চাওকচোন বতৰটো ইমান বেয়া আজি বিহু দিনটোত একদম বৰষুণ দিওঁ দিওঁ হৈ আছে জনাবচোন আপোনালোকৰ সেইফালে কেনেকুৱা বতৰটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেখি চালে নাই থৰ লাগি চাই সিপাকে সিপাকে চুচুক চামা এই ঘাটলৈ আহিব ভুমুকি তোমাৰিবনে পাই ভাগে ৰহনীয়া গাভৰু ৰসকি যৌৱনে আঁতৰো আমি তাৰে ৰহনীয়া গাভৰু ৰসকি যৌৱনে আঁতৰো গেজে পতা বিৰি ডিঙিত পিন্ধা দেখি চালে নাই বোলো থৰ লাগি ৰসকি যৌৱনে আঁতৰো আমি তাৰে ৰহনীয়া গাভৰু ৰসকি যৌৱনে আঁতৰো গেজপতা বিৰি ডিঙিত পিন্ধা দেখি চালে নাই থৰ
লাগি সাসাই ইপাকে হিপাকে সুসুক সামা এই ঘাটলৈ আহিব গমকি তোমারি বনে পাই বাগে রহনিয়া গাভরো রসকে যৌবনে আতরো আমি পারে রহনিয়া গাভরো রসকে যৌবনে আতরো গেজে পতা বিরি দিঙি চুপিন্ধা দেখি সানে নাই বলো ধর লাগি সাসাই ইপাকে হিপাকে সুসুক সামা এই ঘাটলৈ আহিব আৰু এফালে গা ধুৱাই মেলি হৈ গ'ল গৰুৰ আৰু এতিয়া খাব লৈছোঁ এয়া জলপান আৰু মাজতে বতৰটো ইমান বেয়া কৰিলে বৰষুণ দিলে আৰু এতিয়া এৰিছে বৰষুণটো আৰু এতিয়া খাই লওঁ এয়া জলপান আৰু এতিয়া যাওঁ ফটো উঠোঁগৈ বিহু বুলি ফটো দুখন নুঠিলে নহ'বই ন যিহেতু বিহু সেইকাৰণে ফটো দুখনমান উঠি লওঁগৈ চাই থাকিব আৰু এতিয়া ফটো উঠিবলৈ যাওঁ বৌহঁতৰ ঘৰত আৰু এইফালে এয়া টোপোলা লৈ লৈছে তাতে উঠিমগৈ তিনিওজনী মিলি এনেও লগ হ'লে ভাল লাগে যিহেতু সেইকাৰণে তেন্তে গৈ থাকোঁ চাই থাকিব ভিডিঅ'টো একদম সম্পূৰ্ণলৈকে শেষলৈকে তেন্তে যাওঁ আৰু এতিয়া আহি পালোঁহি বৌহঁতৰ ঘৰ এইফালে ছোৱালীয়ে মোবাইল চাই আছে আৰু এতিয়া আমি ওলাম আৰু লাহে লাহে আহি পাইছোঁ কথা বতৰা পাতোঁ তাৰপাছত ওলাই আছোঁ চাই থাকিব ভিডিঅ'টো একদম আজি একো নাই মুখত একোৱে লগোৱা নাই এতিয়ালৈকে চাই থাকিব আৰু এইফালে এয়া বৌৱে উলিয়াইছে কাপোৰ আৰু ইমান ধুনীয়াকৈ থৈছে দেখিছে একদম ইমান ধুনীয়াকৈ জাপি জাপি থৈছে এপাত এপাত পিন্ধিলে হ'ল ন এইফালে আমাৰ এইয়া দুজনী ওলাই মেলি ৰেডি ফটো উঠিবলৈ আৰু মই এতিয়ালৈকে ওলোৱাই নাই যিহেতু ইহঁতক উঠাই মেলি মই ওলাম সেইকাৰণে ইহঁতক উঠাই লওঁ আগে কিন্তু ইহঁতক ফটো উঠাইছোঁ বুলি মই ভিডিঅ' কৰি আছোঁ ফটো পষ্ট দি আছে দেখিছে কিন্তু মই মনে মনে ভিডিঅ' কৰিহে আছোঁ গমেই নাপায় এয়া আৰু এতিয়া লাষ্টত মই ওলাই মেলি আজৰি হ'লোঁ ইহঁতে চবেই উঠিলে লাষ্টত মোৰ পাল এতিয়া ফটো উঠোঁ তেন্তে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে আৰু এটা জমনি কথা কি জানে মই যে ফুলি পিন্ধিবলৈ একদম পাহৰি গ'লোঁ আৰু পিছত এতিয়া বৌৱে মনত পেলাই দিছে যাওঁ এতিয়া উঠি লওঁগৈ লোৱালৈকে চাই থাকিব ভিডিঅ'টো আৰু ফটো উঠি আহিলোঁ আহি ভাবিলোঁ বিহু গিফ্ট কেইটা দেখাওঁ কি কি মানে পালোঁ আৰু কি দিলোঁ তাৰপাছত এয়া এফালে মই দেউতাক এটা হাফ পেণ্ট দিলোঁ এইটো মই দেউতাক দিলোঁ বিহু বুলি এয়া আৰু এইফালে মই পালোঁ এটা কুৰ্তি এইটো হ'ল শ্বৰ্ট মানে টপ টাইপৰ আৰু বিৰাটেই ধুনীয়া একদম বগা আৰু তাত মানে ডিঙিৰ ওচৰত আছে এম্ব্ৰইডাৰি কৰা মানে বহুত চিম্পল হয় আৰু বহুত ভাল লাগিছে টপটো এইটো আৰু এইটো একদম পিন্ধিও মানে বহুত ভাল লাগিব পাতল হয় বেছি হেৰি নহয় গৰমত ভাল হ'ব আৰু পিন্ধিবলৈ এইটো এটা পালোঁ তাৰপাছত মই পালোঁ এইটো এটা কুৰ্তি এইটো বিৰাট ধুনীয়া কালাৰটো বহুত ধুনীয়া আৰু মানে ভাল লাগিছে আৰু বহুত ধুনীয়া হয় তাৰপিছত এইটো এটা কুৰ্তি আৰু ইয়াৰ লগত এটা পেণ্ট আছিল পেণ্টটো ভিডিঅ' কৰা নহ'লে
আৰু এইফালে এটা ঘড়ী ঘড়ীটো কেনেকৈ লাগিছে জনাব এইটো এইটো এটা পালো মই বিহু বুলি আৰু ঘাট হলাব কাটিব লগা হৈছে দুটামান যিহেতু মোৰ হাতটো অলপ সৰু হয় সেইকাৰণে আৰু কোনে দিছে এতিয়া নকওঁ বাৰু নামটো পিছে পৰে আৰু এইফালে এডাল এডাল চেপেনা ইমান ভাল লাগিছে নহয় মোৰ বিৰাট ভাল লাগিছে সেইকাৰণে লৈ আহিলোঁ বালে বুলি বাঘ দিছোঁ এডাল জনাবচোন কেনেকুৱা লাগিছে আপোনালোকৰ কমেণ্ট কৰি মোৰ কিন্তু বহুত ভাল লাগিছে সেইকাৰণেই লৈ আহিলোঁ আৰু এইফালে এয়া মায়ে পিঠা গৰুৰ কাৰণে থৈ দিছে বনাই কৰি আৰু এইফালে এয়া জাগ দি থৈছে যিহেতু নিয়ম আছে কিছুমান গৰু সন্ধিয়া সময়ত ঘৰলৈ আহোঁতে কিবা নিয়ম কৰে আৰু সেই নিয়মৰ কাৰণেই মায়ে এয়া জাগ দি থৈ দিছে আৰু এইফালে এটা হুঁচৰি পাৰ্টি আহিছিলে গাঁৱৰে হয় কিন্তু মই ৰেকৰ্ড কৰি থৈ দিলোঁ মানে সৰুকালৰ দিনবোৰলৈ মনত পৰি গ'ল এনেকৈ আমিও সৰুকালত এনে হুঁচৰি গাইছিলোঁ মাৰ চাদৰ মেখেলা পিন্ধি আৰু সেইকাৰণে ৰেকৰ্ড কৰি থৈ দিলোঁ আৰু ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছ মোৰ চেনেললৈ প্ৰথমবাৰৰ বাবে আহিছে প্লিজ সাবস্ক্রাইব করে বেল আইকনটো প্রেস করে অল করে করে বাকি বাকি সুসুক সামা এ ঘাটলৈ আহিব ভূমুকি তোমারি বনে পাই বাগে রহনিয়া গাবরো রসকে যবনে আতরো আমি পারে রহনিয়া গাবরো রসকে যবনে আতরো গেজে পতা বিরি দিঙি তো পিন্ধা দেখি সালে নাই বলো থর লাগিছে